গুড মৰ্ণিং গাইজ, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই আজি এটা আৰ্ট কৰিব ওলাইছোঁ, বহুত দিন আৰ্ট কৰা নাই, বহুত দিনৰ মূৰত আজি এটা আৰ্ট কৰি চাওঁ। লাচিত বৰফুকনৰ আৰ্ট কৰিম, পেনেৰে আৰ্টটো কৰিম, বল পেন ড্ৰ, চাওঁ কেনেকুৱা হয়। আপোনালোকে ভিডিঅ'টো চাই থাকিব, ড্ৰয়িংটো কেনেকুৱা লাগে কমেণ্ট বক্সত জনাব। ধন্যবাদ।